আহিছো পুনৰ মাদ্ৰাসাৰ শিক্ষক ৰূপী জেহাদি আৰক্ষী জালত পৰিছে তামুলপুৰৰ পৰা আৰক্ষী দুই জেহাদিক পুনৰবাৰ গ্ৰেপ্তাৰ কৰিছে জনাছো মুটৰ বিস্তৃত খবৰ ৰাজ্যত জেহাদিয়ে সানি ধৰিছে ইজনৰ পাছত ইজন কৈ জেহাদি আৰক্ষী জালত পৰিছে এবাৰ তামুলপুৰৰ দুই জেহাদিক গ্ৰেপ্তাৰ তামুলপুৰৰ পৰা আৰক্ষী দুই জেহাদিক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে গোপন তথ্যৰ ভিত্তিত আৰক্ষী তামুলপুৰৰ পৰা দুই জেহাদিক গ্ৰেপ্তাৰ কৰিছে মাদ্ৰাসাত শিক্ষক ৰূপে কাম কৰা জেহাদিক গ্ৰেপ্তাৰ আৰক্ষী পুনৰ মাদ্ৰাসাৰ শিক্ষক ৰূপে আছিল জেহাদি গ্ৰেপ্তাৰ সাদেক আলী আৰু জাকিবুল আলী সাদেক আলী আৰু জাকিবুল আলী আৰক্ষী জালত পৰিছে ইয়াৰে এগৰাকী হৈছে মাদ্ৰাসাৰ শিক্ষক নলবাৰী নমাটিত ঘৰ জাকিবুলৰ আৰু জাকিবুল নলবাৰী বাসিন্দা দীৰ্ঘদিনৰ প্ৰায় জেহাদি কাৰ্যকলাপত লিপ্ত থকাৰ আৰক্ষী তথ্য লাভ কৰিছে সাদেক আলীৰ ঘৰ বৰপেটাৰ হাউলি তামুলপুৰৰ এখন মাদ্ৰাসাৰ শিক্ষক আছিল সাদেক আলী দীর্ঘদিনে জেহাদি কার্যকলাপত জড়িত আছিল আর দুই ব্যক্তি দরঙা মেলাত ব্যবসায় করে জাকিবুল আলিয়ে এগারী হয়েছে মাদ্রাসার শিক্ষক আর আন এজন হয়েছে দরঙা মেলার ব্যবসায়ী এই মুহূর্তে এক বিগ ব্রেকিং নিউজ পুনের দুই জেহাদি আরক্ষী জালত পরিছে তামুলপুরের দুই জেহাদি আরক্ষী গ্রেপ্তার করবলে সক্ষম হয়েছে ইয়ার পূর্বে যেহেতু মরিগাঁও যে জেহাদির ঘাটি আরক্ষী উৎখাত করেছিল তার পাশের প্রায় গুয়াহাটি মহানগরীকে ধরে রাজ্যের বিভিন্ন প্রান্তর পর আরক্ষী জেহাদি গ্রেপ্তার করেছিল পুনৰবাৰ জেহাদি আৰক্ষী জালত পৰিছে এগৰাকী হৈছে বৰপেটাৰ বাসিন্দা আৰু আনটো জেহাদি হৈছে নলবাৰীৰ বাসিন্দা আৰু দুই জেহাদি আৰক্ষী জালত পৰিছে সন্দৰ্ভত আৰক্ষী অধিক তদন্ত অব্যাহত ৰাখিছে পুনৰ জেহাদিক বিচাৰি আৰক্ষী অভিযান কটকটীয়া কৰি তুলিছে ৰাজ্যত পুনৰ জেহাদি গ্ৰেপ্তাৰ এগৰাকী হৈছে দৰঙা মেলাৰ ব্যৱসায়ী আৰু আনজন হৈছে মাদ্ৰাসাৰ শিক্ষক ইজনৰ পাছত আনজন কৈ মাদ্ৰাসাৰ শিক্ষক আৰক্ষী জালত পৰিছে একাংশ জেহাদিয়ে মাদ্ৰাসাৰ শিক্ষক হিচাপে দীৰ্ঘদিনৰ পৰা কাম কৰি অহা তথ্য আৰক্ষীয়ে লাভ কৰিছে আৰু আজিৰ দিনটোত পুনৰ মাদ্ৰাসাৰ শিক্ষক সাদেক আলী নামৰ এটা জেহাদিক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে দীৰ্ঘদিনৰ প্ৰায় দুজন ব্যক্তিয়ে জেহাদি কাৰ্যকলাপত জড়িত থকাৰ আৰক্ষীয়ে তথ্য লাভ কৰিছে ইয়াৰ পাছতে আৰক্ষীয়ে অভিযান চলাই দুই জেহাদিক গ্ৰেপ্তাৰ কৰিছে আৰু আজিৰ দিনটোত পুনৰ তামুলপুৰ আৰক্ষীয়ে তামুলপুৰৰ পৰা দুই জেহাদিক গ্ৰেপ্তাৰ কৰাৰ খবৰ লাভ কৰা হৈছে ইয়াৰ পাছতে পুনৰবাৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে ৰাজ্যত কিয়নো পুনৰ যিহেতু দুই জেহাদি কাৰ্যকলাপত লিপ্ত থকা ব্যক্তি আৰক্ষীয়ে জালত পৰিছে আৰু যিহেতু হিমন্ত বিশ্ব শৰ্মা চৰকাৰে ৰাজ্য জেহাদি মুক্ত কৰাৰ যি আশ্বাস প্ৰদান কৰিছিল আৰু ইয়াৰ পাছতে পুনৰবাৰ দুই জেহাদি আৰক্ষী জালত পৰিছে এই মুহূৰ্তে এক ব্ৰেকিং নিউজ তামুলপুৰত দুই জেহাদি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এগৰাকী হৈছে নলবাৰীৰ আৰু আনটো জেহাদি বৰপেটাৰ বাসিন্দা বুলি জানিব পৰা গৈছে দীৰ্ঘদিনৰ পৰা দৰঙা মেলাত ব্যৱসায় কৰি আহিছিল এটা জেহাদিয়ে আৰু আনটো জেহাদি হৈছে মাদ্ৰাসাৰ শিক্ষক সাদেক আলীৰ ঘৰ বৰপেটাৰ হাউলিত বুলি জানিব পৰা গৈছে গ্ৰেপ্তাৰ সাদেক আলী আৰু জাকিবুল আলী এই দুই জেহাদিক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে নলবাৰীৰ নমাটিৰ বাসিন্দা জাকিবুল দীর্ঘদিনের প্রায় জাকিবুল জেহাদি কার্যকলাপর সঙ্গে জড়িত আছিল আর আনজন যেহেতু মাদ্রাসার শিক্ষক রূপী জেহাদিটে দীর্ঘদিনের প্রায় জেহাদির সঙ্গে সম্পর্ক রক্ষা করে থাকার আরক্ষী তথ্য লাভ করেছে ইয়ার পছতে আরক্ষী অভিযান চলাইছিল আর আরক্ষী অভিযান চলাই দুই জেহাদিক পুনর্বার গ্রেপ্তার করবলে সক্ষম হয়েছে